তিনিজনমান আমি অলপ সাসপেক্টেড মানুহ ধৰিলোঁ। তো তেখেতৰ চিকাৰটোৰ ভিত্তিত আমি ইয়াতে অলপ এক্সক্লুচিভ আমি পাইছোঁ মানে, আমি ইয়াতে কভাৰ কৰিছোঁ, বাকী কামবিলাক কৰি আছোঁ। কিবা তেওঁলোক তেওঁলোক আমি ডিটেইলছখিনি আমি ইনভেষ্টিগেশ্যন কৰি আছোঁ, পিছত আমাৰ উদ্বোধন কৰিবকে ক'ব আৰু। তিনিজনমান আমি অলপ সাসপেক্টেড মানুহ ধৰিলোঁ। তো তেখেতৰ চিকাৰটোৰ ভিত্তিত আমি ইয়াতে অলপ এক্সক্লুচিভ আমি পাইছোঁ মানে, আমি ইয়াতে কভাৰ কৰিছোঁ, বাকী কামবিলাক কৰি আছোঁ। কিবা তেওঁলোক তেওঁলোক আমি ডিটেইলছখিনি আমি ইনভেষ্টিগেশ্যন কৰি আছোঁ, পিছত আমাৰ উদ্বোধন কৰিবকে ক'ব আৰু।